তোমালৈ মনত পৰে কবি পিনাক পানী বশিষ্ঠ। তোমালৈ মনত পৰে মন্দাকিনী, তোমালৈ মনত পৰে। পাৰা যদি মোক ক্ষমা কৰি দিবা, মই যে নোৱাৰো তুমি হীনতাৰ উত্তাপ ভুগিব। ভিক্ষাৰী বুলি নাভাবিবা তুমি অশ্ৰুৰ সোঁত দেখি। যদিও বা দিব নোৱাৰো স্বৰ্ণ শিহৰণ, তথাপিতো দিব পাৰিম এবুকু সঁচা মৰম। মন্দাকিনী, তোমাক জুমি জুমি চাব বিচাৰো উভতি নহা চাবুকৰ সুৰৰ ছন্দেৰে। ৰাতিপুৰ গধুৰ হৈ আহিলে শাওনৰ পথাৰখন শব্দ ৰণভূমিলৈকে পৰিণত হয়, আৰু নিজকে সুৰাৰ কবলত আশ্ৰয় দি মই যেন এটা মাতাল দেৱদূত। চাৰিবেৰৰ মাজত চিগাৰেটৰ ধোঁৱা নিঃশব্দ ভ্ৰমণ, নিচাবোৰ দূৰ দিগন্তলৈকে বাট নেমেৰালৈকে কলমৰ তুংগৰ পৰা বৈ থাকে অজস্ৰ বিষাদৰ কবিতা। আজান নিদিয়ালৈকে মোৰ ৰাতিবোৰ স্থিৰ নহয়, গাত লাগি থাকে তুমি হীনতাৰ কলাডাল। তেজৰ তলিত তোমালৈ প্ৰশ্ন মন্দাকিনী, কিয় নিশিকালা মোক অভিনয়, যি অভিনয়ৰ চলেৰে হয়তো মই শিকিব পাৰিলোহেঁতেন তোমাক পাহৰাৰ প্ৰযুক্তিবিদ্যা। তোমালৈ মনত পৰে মন্দাকিনী, তোমালৈ মনত পৰে।